ভিডিও লাগে ভিডিও লাগে ভিডিও লাগে সকলোৱে খালি মাথো এটা কমেন্ট আৰু এটা মেছেজ ভিডিঅ'ত হওক বা মেছেজত হওক বা ফেচবুকত হওক য'তে হওক মানে কমেণ্টৰ থ্ৰুৱেদি বা মেছেজৰ থ্ৰুৱেদিয়ে হওক ডাইৰেক্টলি হওক ইনডাইৰেক্টলি হওক অনলি এটা কথাই ভিডিঅ' লাগে একচুৱেলি মই লাগি আছোঁ এতিয়া হৈছে বাৰিষাৰ বতৰ খেতিত লাগি আছোঁ উপৰঞ্চি ঘৰো ভঙা ঘৰ মানে কোনো হেৰি মানে বস্তু ঠিক ঠাক কৰি থোৱা নাই লাগি আছোঁ তাত আৰু বিশেষকৈ আজি ভিডিঅ'টো বনাবলৈ নবনাওঁ বুলি ভাবিছিলোঁ ভাবিছোঁ যে ভিডিঅ'টো বনাওঁ কিয়নো মোৰ ভিডিঅ' বহু মই জানো যে 100%ৰ ভিতৰত 70% মিনিমাম সৰু ল'ৰা ছোৱালীয়ে চাই ভিডিঅ'টো আৰু ভিডিঅ'টো চোৱাৰ আৰু আঁৰত মানে আৰু এটা আৰু এটা হেৰি মেছেজবোৰ বিচাৰোঁ সকলোকে সেই মেছেজটো ধৰক এনেধৰণৰ পঢ়ি লৈছোঁ ঘৰতে ঘৰৰ হেৰিতে তথাপি মেছেজটো আপোনাক ইয়াৰ জৰিয়তে আপোনালোকক সকলোকে দি দিওঁ আপোনালোকে চব যিসকলে চোৱা তোমালোকে সৰুসকলক সৰু ভাইটি ভণ্টিসকলৰ কথা কৈছোঁ তোমালোকে ভিডিঅ' চোৱা আৰু ভিডিঅ' চোৱাৰ উপৰঞ্চি তোমালোকক মোৰ ফালৰ পৰা এটা মোৰ জাষ্ট এটা ছাজেশ্যন দিছোঁ তোমালোকে সেইটো ফ'ল' কৰিবা বুলি মোৰ বিশ্বাস আৰু সেইবাবে মই ভিডিঅ'টো বনাইছোঁ আৰু ভিডিঅ'টো বনোৱাৰ উপৰঞ্চি তোমালোকক এইটো কথা কৈছোঁ গেম খেলা গেমিং তুমিও গেম খেলা চাপ'জ ময়ো গেম খেলোঁ মই গেম খেলোঁ বুলি নকওঁ কিন্তু গেম ময়ো খেলোঁ পাবজি গেম ময়ো খেলোঁ কিন্তু পাবজিত মই আজিলৈকে খেলিছোঁ গেমক তুমি খেলা কিন্তু গেমে তোমাক খেলা নকৰিবা কিয়নো এইটো কাৰণে কওঁ পাবজি খেলোঁ কিন্তু পাবজিত মই আজিলৈকে পইচা বোলা বস্তুটো এটকা ইনভেষ্ট কৰা নাই উইদাউট ইনভেষ্টিং আজিলৈকে খেলি আছোঁ পাবজি ষ্টাৰ্ট হৈছে যেতিয়া তাৰ ছমাহমান পিছৰ পৰা খেলি আছোঁ আজিলৈকে খেলি আছোঁ আৰু চাগে মন গ'লে কেতিয়াবা খেলিম মই ইমানলি ৰাফলি নহয় যে গেমত এডিক্টেড নহয় যে মই গেম খেলিবই লাগিব গেম নেখেলিলে মোৰ দিন পাৰ নহয় বা সময় পাৰ নহয় সেইটো বুলি নহয় মই চাপ'জ মই মন গ'ল যেতিয়া মই ফ্ৰী টাইম পাওঁ একো বৰিং টাইম পাইছোঁ বা কিবা গোটেই দিন কাম বন কৰি পিনি ঘৰৰ কাম ইটো সিটো কাম বা ক'ৰবাত ফুৰিবলৈ গ'লোঁ বা আহি পিনি যেতিয়া ফ্ৰী টাইম পালোঁ একদম ফ্ৰী টাইম একো কৰিবলৈ নাই সেই টাইম মই পাবজি খেলোঁ আৰু পাবজি খেলি পিনি অলপ যে টাইম পাছ কৰোঁ সেই টাইম পাছটো লাগে ঠিক আছে কিন্তু তাত যে মই কিবা মোৰ এতিয়া মোৰ দেখা দেখিব মোকজন মানুহৰ ওচৰত বোলে মোক গানৰ স্কিন আছে মোক কাৰৰ স্কিন আছে বা কিবা লেজেণ্ডেৰী আইটেম আছে সেইবিলাক দেখি পিনি মই জানো সেই ভাবি মোৰ হাঁচতীয়া ধন বা মই ঘৰৰ পৰা মা দেউতা ক'ৰবাত জমা কৰি ৰখা পইচা মনে মনে সেইসকলক ইনফৰ্মেশ্যন নিদিয়াকৈ সেইসকলক য'ত থৈছে তাৰপৰা মই আনি পিনি মই সেই গেমত দি পিনি গেমত হেৰি কৰি পিনি কিবা এটা হেৰি কৰি মোৰ কিবা জানো কিবা লাভ আছে তাত চাপ'জ সেই কথাটো মই তোমাক দিছোঁ যে অনলি পাবজি বুলি নহয় ফ্ৰী ফায়াৰটো এতিয়া ফ্ৰী ফায়াৰতো বহুত বহুত আছে চাপ'জ মই বেলেগ কথা নহয় মোৰ ঘৰৰ ওচৰৰ দুটা এজন মোৰ সম্পৰ্কীয় দাদাই হয় আৰু দাদাৰ ল'ৰা দুজন দুজন দাদা আছে দুটা ল'ৰা আৰু সেই দুটা ল'ৰাই একচুৱেলি কি কৰিছে ঘৰত যিবোৰে পইচা সঞ্চয় কৰি ৰাখিছে বাপেক মাকে তাৰপৰা বাপেক মাকে নজনাকৈ বা বাপেক মাকৰ এ টি এম কাৰ্ডৰ থ্ৰুৱেদি একাউণ্টছৰ পৰা পইচা খৰচ কৰে ইনভেষ্ট কৰে বেলেগত নহয় ফ্ৰী ফায়াৰ গেমত আৰু ফ্ৰী ফায়াৰ গেমত আজি হেৰি কৰিছে বাপেকে মোক আজি মাতিলে মাতি পিনি ক'লে চাচোন ইয়াৰ বিষয়ে কিবা তথ্য যদি উলিয়াই দিব পাৰোঁ বা হেৰি কৰিব পাৰোঁ ই পইচা ক'ত খৰচ কৰিছে পইচা কেনেকৈ আৰু সেই পইচা যদি বেছিকৈ হয় তই পাৰ যদি তাৰপৰা মোক আকৌ ৰিটাৰ্ণ পইচাটো উলিয়াই নিয়ে বুলি ক'লে সেই পচিবল নহয় কিন্তু যি পইচা ইনভেষ্ট কৰিছে যি হেৰি কৰিছে সেই পইচা তাত এবাৰ ডিপ'জিটহে হ'ব কিন্তু ডিপ'জিট হোৱা পইচা আকৌ ৰিটাৰ্ণ আনিব নোৱাৰে সেইটো টাৰ্মছ এণ্ড কণ্ডিশ্যনটোত লিখাই আছে পূৰা যিটো ফ্ৰী ফায়াৰ হওক বা পাবজি হওক বা কিবা গেমিং চেনেলৰ সেইটোত পূৰা স্পষ্টকৈ লিখা থাকে ত' সেই পইচা মই তাৰপৰা উইথড্ৰ কৰি আনি আপোনাক দিব নোৱাৰোঁ এতিয়া মুঠতে কথাটো হ'ল এইটো আৰু যদি চাউণ্ড কোৱালিটি ভাল অহা নাই চ' ইগন'ৰ কৰিব চাউণ্ড কোৱালিটি যিটো নইজ আহিছে চ' সেই নইজটো ইগনোৰ কৰক আৰু জাষ্ট কথাটোত মন দিয়ক আৰু কথাটো হৈছে এইটো যিটো আপোনালোকে ফ্ৰী ফায়াৰ বা ফ্ৰী ফায়াৰ ইলাইট পাছ নে কি বুলি কয় মই ইমান ভালকৈ মই নাজানো ইমান তাৰ বিষয়ে ইমান প্ৰপাৰ নলেজ নাই চ' যি আৰু মানে ধৰক কি মেম্বাৰশ্বিপ আৰু কিবা কিবি আছে এই বান্দল নে কি ইমান ভালকৈ নাজানো চ' যি আছে এনি হওক আপোনালোকে তাত আপোনাৰ যিটো পইচা ইনভেষ্ট কৰিছে সেই ইনভেষ্ট কৰাৰ তাত কিবা লক্ষ্য আছে লক্ষ্য আছে বহুতে কৰিছে তাৰপৰা আৰ্ণ কৰি আছে ফেমিলি নিজৰ ফেমিলিকো চলাই আছে তেনেকৈ চাপ'জ বেলেগ মই দুদিনমান আগত এটা ভিডিঅ' দিছিলোঁ যি ভিডিঅ'ৰ লিংকটো ওপৰত ডিছক্ৰিপশ্যনত আহি যাব আপোনালোকে চাব পাৰে তাত চমৰ কি আছিলে এই ল'ৰা এজন আছিলে য'ৰ পাঞ্জাৱৰ ল'ৰা এজন আছিলে আৰু সেই পাঞ্জাৱৰ ল'ৰাজনে গেমিঙৰ থ্ৰুৱেদি ল'ৰাৰ কথা কৈছিলোঁ চৰি সেইটো ভতিজা ল'ৰাটোৰ বিষয়ে মই এ টু জেড কথা ক'ব সম্পূৰ্ণকৈ নকওঁ আৰু তাৰ কথা মেনশ্যন নাম মেনশ্যন নকৰি নিদিওঁ আৰু মেনশ্যন নকৰাৰ কাৰণ এইটো হৈছে কাৰণ তেখেতক যদি তাৰ কোনোবা ক্লাছমেট বা কোনোবা ৰিলেটিভে যদি বাই চান্স ভিডিঅ'টো দেখে ক'ব যে মোৰ হেৰি ল'ৰাটোৰ বা মোৰ বন্ধুজনৰ মোৰ বিষয়ে তুমি কেলৈ হেৰি কৰিছে সমালোচনা কৰিছিলা চ' সেইটো সমালোচনা নহয় একজেক্টলি তোমাৰ এটা যদি যিটো তোমাৰ ঘৰৰ পেৰেণ্টছে বা তোমাৰ বৰ্তা হওক খুৰা হওক যিসকলে তোমাৰ যিটো হেৰি কৰিছে সেইটো তোমাৰ ভালৰ কাৰণে কৰিছে যাতে তুমি এনেধৰণৰ ক্ষেত্ৰত তুমি আগবাঢ়ি নোযোৱা তাকে বিচাৰিছোঁ তাকে তুমি যিখিনি টকা ইনভেষ্ট কৰিছা সেই টকাখিনি কেতিয়া তুমি তাৰপৰা ৰিটাৰ্ণ আনিব নোৱাৰা আৰু যি এমাউণ্টটো কৰিছে এমাউণ্টটো মিনিমাম মই আপোনালোকক ধৰিছোঁ মিনিমাম এমাউণ্টটো মই আপোনালোকক জাষ্ট শ্বেয়াৰ কৰিছোঁ ধৰি লওক
ওয়ান ইয়েরত অনলি গেমত বেলেগ হেৰিত নহয় 40K ভাবি চাওক 40K যদি ফ্রি ফায়ার গেমটোত যদি ইনভেস্ট করে কিমান কৰিছে আৰু তেনেকুৱা ল'ৰা অকল আমাৰ মোৰ ঘৰৰ ওচৰত অকল এটা নহয় কেইবাটাও আছে সেইসকল কৰিছে কিমান কৰিছে সিমানখিনি মই নাজানো কিন্তু তাৰ থ্ৰুৱেদি আৰু গোটেই লখিমপুৰখন ভাবক গোটেই অসমখন ভাবক অল ইণ্ডিয়া ক'বলৈ গ'লে ও মাই গড সেইটো মোৰ কেপাচিটি নাই অসমখনো নাই লখিমপুৰ ক'ব নাই মোৰ ওচৰ চুবুৰীয়া যি এজন সাধাৰণ এজন ল'ৰাই ইমান কৰিছে আৰু বাকী ল'ৰাসকলে কিমান কৰিব সেই বিষয়ে আলোচ ভাবক কাৰণ কৰি চলি আহিছে আৰু সেই কথাই মই ক'বলৈ বিচাৰিছোঁ আপোনালোকে ঘৰৰ পৰা উইদাউট পাৰ্মিশ্যনৰ পেৰেণ্টছৰ হওক বা এনি হওক কোনোবা ৰিলেটিভৰ হওক তেখেতসকলৰ উইদাউট পাৰ্মিশ্যনৰ তেখেতৰ পাৰ্চনেল হেৰিত গৈ পিনি বা পইচা লৈ পিনি বা একাউণ্ট গুগল পে' ফোনপে' পে'টিএম আজিকালি বহুত মেথড আছে তো অনলাইন প্ৰচেছত গৈ পিনি একাউণ্টছৰ হাত নিদিব কাৰণ আপোনালোকে যদি একাউণ্টছৰ লিংক কৰি দিয়ে বাই চান্স তাত কোনোবা হেকাৰ আহিলে বা কোনোবা হেৰি আহিলে যি পইচা আপুনি ইনভেষ্ট কৰিলে তাতকৈ 10 গুণ বেছি পইচা বেংকৰ একাউণ্টৰ পৰা টোটেলি টানি নিব আৰু টানি নিয়াৰ পিছত সেই পইচা যি এবাৰ গ'ল আৰু সেই পইচা আনিবলৈ আপোনাৰ আৰু মোৰ দ্বাৰা মানে সেই পচিবল নহয় চ' আপোনালোকক খালি সাৱধান কৰিছোঁ আৰু ডাঙৰসকলকো যি ভিডিঅ'টো শেষলৈকে চাই আছে বা এইখিনিলৈকে চাই আছে দেন প্লিজ ল'ৰা ছোৱালীক ফ্ৰীডম দিয়ক কিন্তু ইমান ফ্ৰীডম নিদিব যে আপোনাৰ সেই ফ্ৰীডম লৈ পিনি আপোনাৰ সুবিধা লৈ পিনি আৰু আপোনাৰ এই সহজ সৰলৰ সৰলতা ভাৱ লৈ পিনি আপোনাক লগতে আপোনাৰ যিটো মানে ধৰক এই ফ্ৰীডমক লৈ পিনি মানে বহুত বেয়া কথা আগবাঢ়ি যায় সেই সিমানখিনি ফ্ৰীডম নিদিব যিমান পাৰে ল'ৰা ছোৱালীৰ ওপৰত চকু দিয়ক আৰু ল'ৰা ছোৱালীক সদায় সৎ পথত যাবলৈ আপোনাৰ আদেশ দিয়ে মই নকওঁ যে নিদিয়ে বুলি কিন্তু সৎ পথত যাবলৈ আদেশ দিয়ক আৰু পাৰিলে কি কৰিছে বা কেনেকুৱা ধৰণৰ কাম কৰি পিনি হেৰি কৰি আছে চ' সেই বিষয়ে চকু দিয়ক আৰু সেই বিষয়তে যদি কিবা আপুনি ভুল লিখিছে তেন্তে সেই পথত যাবলৈ আপুনি বাধা দিয়ক আৰু কি ক'ম ভিডিঅ' দিব পৰা নাই বহুত দিন হ'ল বহুত দিন ক'তো যাবও পৰা নাই চ' ব্লগৰ জৰিয়তে আপোনালোকক দেখাই যাম নতুন ক্ৰিয়েটিভিটি জানে আপোনাৰ এতিয়া অল আছামৰ ভিতৰত যদি নাম্বাৰ 1 যদি ক'ভিড চেণ্টাৰ বুলি ক'বলৈ হয় ক'ভিড চেণ্টাৰ বেলেগ নাই আমাৰ লখিমপুৰখন হয় আৰু লখিমপুৰখনত ওলাইছে 8 তাৰিখে পজিটিভ ৰিজাল্ট ওলাইছে অল আছামৰ ভিতৰত চবতকৈ হায়েষ্ট টপত আছে 285টা পজিটিভ ভাবক অ' মাই গড বুলি ক'বলৈ গ'লেও ভয় লাগি অহা হৈছে কাৰণ ক'তো ওলাই যাব পৰা নাই অনলি বেলেগ ৰিজন নহয় অনলি ক'ভিড ৰিজন আৰু ক'ভিড ৰিজনৰ ৰেড এলাৰ্ট দিছে আমাৰ লখিমপুৰত লখিমপুৰত ওলাই পিনি ক'ত যাব নোৱাৰে কেইদিনৰ আগত গৈছিলোঁ খোজকাঢ়িবলৈ বাট পথ ফুৰিবলৈ ৱাকিং কৰিবলৈ কিন্তু এতিয়া সেইটো টোটেলি ফ্লপ হৈ গৈছে ত' যাব পৰা নাই ক'তো আৰু ভিডিঅ' দিব পৰা নাই চাওঁ এই থ্ৰুৱেদি আপোনালোক এনেকুৱা ধৰণৰ কিবা নতুন নতুন আপডেট যদি দিব পাৰোঁ চ' দি যাম আৰু ভিডিঅ'সমূহ কণ্টিনিউ কৰি যাম আশা কথা দিলোঁ আপোনালোকক কথা দি পিনি কথা ৰাখিব নোৱাৰা বিষয়ে মানুহ মই আৰু যিদৰে চামগুৰি ভিডিঅ' আছে চামগুৰি ভিডিঅ'টো এডিট কৰিব পৰা নাই কাৰণ সেইটো ভিডিঅ' আছে 5K ভিডিঅ'টো এডিট কৰিবলৈ মোৰ দ্বাৰা পচিবল নহয় কাৰণ মোৰ ফোনৰতো ইমান স্পেচ নাথাকে 1 নম্বৰ 2 নম্বৰ কথা ফোনত মানে যিখিনি কৰোঁ সেইখিনি নহয়গৈ আৰু লগতে লেপটপতো মানে ইমানখিনি মানে সেইটো কোৱালিটিৰ ভিডিঅ' তাত এডিট কৰিবলৈ পচিবল নহয় অতি শীঘ্ৰে আনিম কেতিয়া আনিম আনি আছোঁ অতি শীঘ্ৰে আপোনালোকক সেই ভিডিঅ' চাবলৈ আৰু সেই ভিডিঅ' মৰম দিব বুলি ভাবি মাজুলীবাসীও আশাবাদী মাজুলীবাসী দুজনমানে কৈছিলে যে সেই ভিডিঅ'টো আহিব লাগে একচুৱেলি আহিব লাগে সেই ভিডিঅ'ত বহুত ভাল ভাল ইনফৰ্মেশ্যন আছে পুৰণি স্মৃতি আৰু ভাওনাত যি হেৰি ধৰক মুখা পৰিধান কৰে বা মুখা শিল্প সেই বিষয়ে আলোচনা কৰিছিলোঁ তাত আৰু সেই বিষয়ে দেখাইছিলোঁ ক'ত কিভাৱে বনায় কেনেকৈ বনায় ক'ৰ ঠিকনা কি হেৰি হয় চ' সকলো আছে ইনক্লুডেড তাত আছে আৰু পাৰোঁ যদি মই এটা কি পেড লগাই দিম চ' চাই লওক ভিডিঅ'টো মিছ নকৰিব আহি আছে নতুন নতুন ভিডিঅ' আজি ভিডিঅ'টো ইমানেই যদি ভাল পালে যেনে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যদি নতুন হয় বেলেগ কৰিব মানে জাষ্ট ছাবস্ক্ৰাইব কৰি কাষত থকা বেলেগ একাউণ্ট প্ৰেছ কৰি দিব আৰু তাতকৈ যদি অধিক ইনফৰ্মেশ্যন লাগে বেলেগ একাউণ্ট লাগে এই ওলাই থকা যিটো ইনষ্টাগ্ৰাম আইডি গৈ পিনি মোক ফ'ল' কৰিব আৰু নতুন নতুন আপডেটসমূহ পাই যাব এইবাৰ মিছ নকৰোঁ ভিডিঅ' কণ্টিনিউ কৰিম ব্লগৰ জৰিয়তে হ'লে আপোনালোকৰ মৰম চেনে কোৱালিটি ল'বলৈ চেষ্টা কৰিম